ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনাৰ আজি দ্বিতীয়টো দিন। উখল মাখল জামুগুৰিহাটৰ পকামুৰা পথাৰ দ্বিতীয় দিনাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বাৰেচহৰীয়া ভাওনাৰ স্থায়ী প্ৰকল্প উদ্বোধন কৰিলে সৰ্বানন্দ সোণোৱালে। প্ৰকল্পটি নিৰ্মাণ কৰা হৈছে 26 কোটি টকা ব্যয়েৰে। বাৰেচহৰীয়া প্ৰকল্প পকামুৰা পথাৰত উদ্বোধনী কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। প্ৰথম দিনাৰ ভাওনা উদ্বোধন কৰিলে সোণোৱালে। অনুষ্ঠানত উপস্থিত থাকে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাও। এয়া আমি আপোনালোকক দেখুৱাই আছো বাৰেচহৰীয়া ভাওনাৰ দৃশ্য। বাৰেচহৰীয়া ভাওনাৰ আজি দ্বিতীয়টো দিন। উখল মাখল হৈ পৰিছে জামুগুৰিহাটৰ পকামুৰা পথাৰ। দ্বিতীয় দিনৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বাৰেচহৰীয়া ভাওনাৰ স্থায়ী প্ৰকল্প উদ্বোধন কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। 26 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হ'ল বাৰেচহৰীয়া প্ৰকল্প পকামুৰা পথাৰত প্ৰথম দিনাৰ ভাওনাও উদ্বোধন কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। অনুষ্ঠানত উপস্থিত থাকে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা। আৰু ইয়াৰ বাবে মই বিশেষভাৱে আমাৰ চতিয়া সমষ্টিৰ জনপ্ৰিয় বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়াৰ লগতে স্থানীয় ৰাইজক আন্তৰিক অভিনন্দন জ্ঞাপন কৰোঁ। তেখেতসকলৰ মহৎ প্ৰচেষ্টাত এই সকলোবিলাক কাম সময়মতে উন্নত মানদণ্ডৰ আজি হৈ উঠিছে। গতিকে এই প্ৰকল্পৰে ভৱিষ্যতৰ দিনত আমাৰ যিটো সাংস্কৃতিক পৰম্পৰা, ইয়াক ভৱিষ্যতৰ দিনত উঠি অহা প্ৰজন্মৰ বাবে বিশেষভাৱে তেখেতসকলে এই সাংস্কৃতিক পৰম্পৰাৰ মূল্যবোধ বিশেষভাৱে জানিবলৈ সক্ষম হ'ব আৰু এই প্ৰকল্পৰ যোগেদি ভৱিষ্যতৰ দিনত এনেধৰণৰ আমাৰ যিখিনি আমাৰ অসমীয়া জাতিৰ ঐতিহ্য, সামাজিক, সাংস্কৃতিক, আধ্যাত্মিক পৰম্পৰা, মূল্যবোধৰ সন্দৰ্ভত উঠি অহা প্ৰজন্ম অৱগত হ'ব আৰু সমগ্ৰ অসমৰ বাবে, ভাৰতবৰ্ষৰ বাবে এই প্ৰকল্প বিশেষভাৱে গুৰুত্বপূৰ্ণ আগন্তুক দিনত ভূমিকা পালন কৰিব। গতিকে মই ভাবোঁ যে উঠি অহা প্ৰজন্মৰ বাবে এইটো এটা অত্যন্ত শুভ বতৰা, কাৰণ আজি 21 শতিকাত বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ পৃথিৱীখনত প্ৰতিযোগিতাৰ মাত্ৰা বৃদ্ধি হৈছে। গতিকে আমাৰ সেই প্ৰতিযোগিতাসমূহত সফলতাৰে আমাৰ উঠি অহা প্ৰজন্মই যদি নিজৰ জীৱন গঢ় দিব বিচাৰে, তেতিয়া নিশ্চিতভাৱে নিজৰ ব্যক্তিত্ব নিৰ্মাণ তেনেধৰণে কৰিব লাগিব। 21গৰাকী পাকৈত নাগৰিক হিচাপে তেখেতসকলে নিজক গঢ় দিব লাগিব আৰু বিভিন্ন দিশত পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব পাৰিব লাগিব। গতিকে এনেধৰণৰ কেন্দ্ৰই ভৱিষ্যতৰ দিনত তেনেধৰণে শৰীৰ মন সুস্থ সবল কৰি তোলাৰ ক্ষেত্ৰত আৰু আধ্যাত্মিক চেতনা শক্তি প্ৰদান কৰি শক্তিশালী ব্যক্তিত্বৰ অধিকাৰী হোৱাৰ ক্ষেত্ৰত বিশেষভাৱে অৰিহণা আগবঢ়াব। গতিকে মই এইভাৱে আশা ৰাখিছোঁ যে ভৱিষ্যতৰ দিনত এই প্ৰকল্পই বিশেষভাৱে আমাৰ অসমীয়া জাতীয় সম্পদ হিচাপে ই নিজৰ ভূমিকা আগন্তুক দিনত নিষ্ঠাৰে পালন কৰিব। মানে তাক লৈতো আমি সকলো গৌৰৱান্বিত। গতিকে আৰু এই অঞ্চলৰ স্থানীয় ৰাইজক বিশেষভাৱে মই কৃতজ্ঞতা জ্ঞাপন এইবাবেই কৰিছোঁ, তেখেতসকলে অত্যন্ত ভক্তিভাৱেৰে এই ভাওনা আয়োজন কৰে আৰু য'ত ভক্তি আছে ততেই শক্তি আছে, তাতেই শান্তি আছে, তাতেই সমন্বয় আছে, তাতেই সংস্কৃতি আছে, তাতেই সংস্কাৰ আছে। গতিকে সেই গুৰুত্বপূৰ্ণ দিশবিলাক আজি বাৰেচহৰীয়া ভাওনাই বিশেষভাৱে আজি প্ৰতিনিধিত্ব কৰি আহিছে। গতিকে মই পদ্ম হাজৰিকা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ যে তেখেতে এই বিষয়টোৰ ক্ষেত্ৰত নিৰৱিচ্ছিন্নভাৱে আজি অত্যন্ত একনিষ্ঠভাৱে লাগি আছে আৰু সেইবাবে হয়তো এই পৰিৱৰ্তনৰ আজি ৰূপ এই অঞ্চলৰ ৰাইজে দেখা পাবলৈ সক্ষম হৈছে। গতিকে মই পুনৰবাৰ এই অঞ্চলৰ ৰাইজক আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।